নমস্কাৰ স্বাগতম জনাইছো ইউটিউব চেনেল নীলোৎপল চলিহালৈ মই আছো বৰ্তমান অস্ত আকাশৰ জোনৰ ছেটত অৰ্থাৎ অহা সোমবাৰৰ পৰা আহি আছে অস্ত আকাশৰ জোন ৰং চেনেলত নিশা 9 বজাত আৰু আকাশ আৰু আস্থা অৰ্থাৎ ভাগৱদা আৰু শিল্পী শিখা মোৰ লগত উপস্থিত আছে তেওঁলোকে স্বাগতম জনাইছো নমস্কাৰ থেংক ইউ আমি অগ্নিৰ সময়ত ভাগৱদাৰ লগত কথা পাতিছোঁ বহুখিনি কথা পাতিছোঁ লাভ ষ্টৰী বায়'গ্ৰাফী যদি এতিয়ালৈকে কোনো চোৱা নাই ডেছক্ৰিপশ্যনত লিংক এটা দি আছে চাব শিল্পী শিখাৰ ইণ্টাৰভিউ যিসকলে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে চাই ল'ব ভাগৱদা অগ্নিৰ পিছত অস্ত আকাশৰ জোন একেজন পৰিচালকৰে হয় একেজন পৰিচালক অভিজ্ঞতা অস্ত আকাশৰ জোন কেনেকুৱা অগ্নিদাদা বেলেগ অভিজ্ঞতা হৈছিলে আৰু অস্ত আকাশৰ জোনখন ষ্টৰী ৱাইজ তাতকৈ কমপ্লিটলি বেলেগ লাভ ষ্টৰী এটা ট্ৰাইংগল লাভ ষ্টৰী আৰু আমাৰ ডাইৰেক্টৰজন যদিও অলপ দেখাত ষ্ট্ৰিক যেন লাগে প্ৰণৱ দাক তেওঁ আচলতে মানুহজন খুব ৰোমেণ্টিক হয় তেওঁ সেই আচলতে তেওঁহে ৰোমেণ্টিক মানে যিটো মই প্লে' কৰি আছোঁ মই জাষ্ট কেৰেক্টাৰ আনো মোকো হয় বুলি কয় অভিজ্ঞতা বুলি ক'লে একেষাৰিতে খুব ভাল অভিজ্ঞতা এটা কাৰণ যিটো কেৰেক্টাৰ প্লে' কৰি আছোঁ সেইটো খুব মৰমীয়াল কেৰেক্টাৰ এটা চাব গ'লে মানে কি বুলি ক'ম অডিয়েঞ্চে চালে নিশ্চয় বুজি পাব আৰু মই এতিয়ালৈকে যিমানখিনিলৈকে কৰিছোঁ এই কেৰেক্টাৰটো মই নিজে কৰি খুব ভাল পাইছোঁ গতিকে ভাল পাইছে যিহেতু ভাল হ'বই গতিকে সোমবাৰৰ পৰা আপোনালোকে ভাল পাব সকলোখিনি ভাৰ্গৱদা আচলতে কৈছোঁ ভাৰ্গৱদাই প্ৰত্যেকবাৰে কি হয় ভাৰ্গৱদাৰ গুড লাক নে বেড লাক মই নাজানো বেলেগৰ বিবাহিতা পত্নীৰ লগত প্ৰেম কৰিব লগা হয় সেইবাৰ প্ৰীতি কংকনা আছিলে সেইবাৰ শিল্পী শিখা আমাৰ একচুৱেলি এইটো প্ৰথম নহয় ন অসুবিধা আচলতে কথাটো যদি আমি পাৰ্চনেলি ভাবোঁ তেতিয়াহে সেইটো অসম্ভৱ কথা এটা তেতিয়াহে অসুবিধা আৰম্ভ হ'ব কিন্তু যেতিয়া কামৰ ক্ষেত্ৰত হৈ যায় এতিয়া তেওঁ এতিয়া বৰ্তমান কাৰোবাৰ পত্নী হৈ থকা নাই অনছেট এতিয়া তেওঁ সেই কেৰেক্টাৰটোহে আৰু কেৰেক্টাৰ ৱাইজ এতিয়া অধিকাৰটো মোৰহে আছে এতিয়া কেৰেক্টাৰ ৱাইজ চাবলৈ গ'লে দুইখন চিৰিয়েলত প্ৰেম কৰিছোঁ কাৰোবাৰ লগত এতিয়া বিয়া হৈছে কাৰোবাৰ লগত কিন্তু বিয়া যাৰ লগত হৈছে এতিয়া তুমি যে কৈছা ভালেই নে বেয়াই লাগ এইবাৰ বেয়া বুলিও তুমি একফালে ক'ব পাৰা ইটো ফালে ভাল আকৌ ইটো ফালে তেখেতো বিয়া হোৱা নাই গতিকে তেওঁৰ লগতহে মোৰ বিয়া হয় চিলখন চালে গম পাব কেনেকৈ টুইষ্টটো গৈ থাকে এই তিনিটা ট্ৰাইংগলৰ মাজত কেনেকৈ হেৰি হৈ থাকে মানে ঘূৰি থাকে কাহিনীটো এইখন সেইখিনি চালে গম পাব আৰু মানে ৰিয়েলততো কেতিয়াও হোৱা নাই তেনেকুৱা ৰিয়েলত কেতিয়াও ৰিয়েলত নিজৰ মই ভবাই নাছিলোঁ এনেকৈ যে প্ৰশ্ন এটা পকাই পেলাই সুধিব বুলি চেম প্ৰশ্ন মানে একে প্ৰশ্ন চিম্পিলে নতুনকৈ নাই নাই আমাৰ কথাটোতো আহি নপৰে কোনো প্ৰশ্নই নুঠে আৰু মানে কি তুমি অসুবিধা পাওঁ নাপাওঁ সেইটো কথা সুধিব খুজিছা নাই নাই তেনেকুৱা একো নাই আৰু আমি কমফৰ্টেবল একো প্ৰব্লেম নাই আৰু কাৰণ প্ৰফেচনেল আৰু পাৰ্চনেল লাইফ দুটা বেলেগ বেলেগ বস্তু মানে চাইলে আমাৰ পৰিচালকৰ কি দুখ পৰিচালকৰ কি দুখ আজি আজি অপেনলি কওকচোন পৰিচালকৰ এইটো গুণ বেয়া পৰিচালকৰ কৈ দিয়ক তেওঁ গুণ বেয়া মই লাগিলে বিপ মাহিনী নাই বিপ মাহিনী একো নহয় তেওঁৰ দুখ যদি মই এটা ক'বলৈ যাওঁ তেখেতে ৰেষ্ট ল'ব নাজানে আচ্ছা নন ষ্টপ কাম কৰিব জানে তেওঁ আৰু সেইটো এটা এফেক্ট এটা গোটেই ইউনিটটোতো পৰে ইয়াতে গোটেই মানুহবোৰ চাই যদি এক্টিভ হৈ থাকে তাৰ কাৰণটো হ'ল তেওঁ 5 মিনিটো আমি চেলত বহা নেদেখোঁ
মোৰ মতে দি কামৰ মাজত অলপ ৰেষ্টটো দৰকাৰ জি ইমান তুমি বিশ্বাস নকৰিবা তেও ফেনৰ বতাহ নলৈ ফেন চেনু তেওঁৰ কোনো মানে প্ৰয়োজনে নাই মানে তে মই ভাবো হেতু বৰ বেয়া সেটত সকলোত কৈ দুষ্টামি কোনে কৰে হে অ ভাগটা অন কেমেৰাটো তেওঁকা নহয় কিন্তু অফ কেমেৰা মই কি জানো দুষ্টামি কৰে এতিয়া যিটো দেখিছা সেইটোতো মুঠেও নহয় আচ্ছা মানে কি কৰি থাকে এ জিটি কাম কৰে জিটিৰ ভিতৰতো কিবা আছে যিহেতু ইমান দিন এটা দীঘলীয়া চেটুলত কাম কৰাৰ পিছত গোটেই এটা পৰিয়ালৰ নিচিনা হৈ যায় ন আৰু পৰিয়াল যদি যদি পৰিয়াল টাইপ নহয় তেতিয়াহ'লে কিছুমান কাম কৰিবলৈ অসুবিধা অসুবিধা যেতিয়া পৰিয়াল টাইপ হোৱা হয় তেতিয়াহে আচলতে গোটেই বস্তুবিলাক ফুটি উঠে নহয় জানো একদম এতিয়া আমাৰ অকল এক্টৰ এক্ট্ৰেছখিনিৰ মাজতে নহয় আমাৰ স্পট বয়টোৰ পৰা আৰম্ভ কৰি মানে গোটেই এটা টীম এটা হৈ যায় তো মানে খুব এটা হাঁহি ধেমালিৰ মাজত কৰা হয় আৰু কামটো আৰু ইমান গৰমৰ পাছতো এই 1000 পাৱাৰৰ বাল্ব কিজানি ইয়াত 5-6টামান লগোৱা আছে এনেই আপোনাৰ 35-36 ডিগ্ৰী নৰ্মেল থাকে তাৰপিছতো 1000 পাৱাৰৰ বাল্ব আকৌ 4-5টা নে কিমান বেছি হ'ব নেকি বিয়াখনত এতিয়া আমি ল'ৰা হিচাপে বহুত কষ্ট পাইছো ছোৱালীবোৰেতো আৰু তোমাৰ ভাল লাগে হেৰি তাৰমানে বিয়াখন যেতিয়া একচুৱেলি শ্বুটিং হোৱা কথা আছিলে আমাৰ সেইটো তোমাৰ যোৱা বছৰ নৱেম্বৰ ডিচেম্বৰ মানত হোৱা কথা আছিল তেতিয়া বিৰাট ঠাণ্ডা আৰু বিয়াৰ অলৰেডি তাৰমানে প্ৰচেছটো আৰম্ভ কৰিয়ে দিছিলে তেতিয়া খালি বিয়াখন গৈ লকডাউনৰ পিছত একদম জুন জুলাইত পৰিলে এতিয়া মিহিদা যোনে মোৰ দেউতাৰ ৰোল প্লে কৰিছে তেওঁ তেতিয়া মানে খুব এটা ফূৰ্তিত যে মোৰ ল'ৰা বিয়া মই এইযোৰ চুট পিন্ধিম তেতিয়া ঠাণ্ডাত সেই চুটযোৰ পিন্ধিছিলে এইবাৰ হোমৰ জুইৰ পিছত এইবাৰ তেওঁ চুট পিন্ধি আহি বহিব লাগে তেওঁ চুটটো নিপিন্ধে মই গৈ পেলাই মাজতে সোধোগে মিহিদা চুটটো পিন্ধক সেইবোৰে হাঁহি উঠে আৰু মনত পৰিলে কিছুমান তেনেকুৱা হাঁহি ধেমালিবোৰ হয় আজি আৰু এইখন আচলতে লংগেষ্ট বুলি ক'ব লাগিব কাৰণ এইখন নৱেম্বৰৰ পৰা আমি কৰি আছোঁ লকডাউনৰ মাজতে আমি গোটেই তাতো ব্ৰেক পৰিলে তেনেকৈ তেনেকৈ আকৌ ঘূৰি ঘূৰি এতিয়া মানে ঠাণ্ডা দিন পাবহি আৰু এতিয়া বহুত দিনৰ প্ৰচেষ্টা বহুত দিনৰ কষ্ট অঁ একদম আশা কৰিছোঁ ঠিক তেনেকেই মানে চিৰিয়েলখনো যাতে বহুত দিন মানুহৰ মাজত থাকে আপোনালোকে চাই ভাল পায় আৰু সেইটোৱেই আৰু সেইটোৱেই দৰ্শকক এইটোৱে কৈছোঁ যে আমি গোটেই টীমটোৱে লগ হৈ পেলাই খুব যিমান পাৰি আপোনালোকক আমোদ দিবলৈ চাইছোঁ যিমানখিনি পাৰি আমি নিজৰ সকলোৱে নিজৰ নিজৰ ফালৰ পৰা চেষ্টা কৰিছে আফটাৰ অল আমি এটা টীম হৈ পেলাই যিহেতু কাম কৰি আছোঁ গতিকে আমাৰ এইটো বিশ্বাস যে আপোনালোকে নিশ্চয় ভাল পাব আৰু আমাক মৰম দিব আৰু অহা সোমবাৰৰ পৰা চাবলৈ নাপাহৰিব খালি ৰঙত নিশা 9 বজাত অষ্ট আকাশৰজন আৰু দুজনকে বহুত বেছি ধন্যবাদ জনাইছোঁ ইমান সময় দিয়াৰ কাৰণে ইমান ব্যস্ততাৰ মাজত লগতে প্ৰণৱ দাক বহুত বেছি ধন্যবাদ জনাইছোঁ কাৰণ শ্বুটিঙৰ মাজত আমি ইমান টাইট চেডুলৰ মাজত মোক যে ইমানখিনি সময় দিছে তাৰ কাৰণে বহুত বেছি ধন্যবাদ জনাইছোঁ আৰু এইখিনিকে কৈ টিভিৰ পৰা বিদায় লওঁ ভাল লাগিল নীলপল থেংক ইউ অলপ ধেমালি কৰিলোঁ আৰু এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ধন্যবাদ থেংক ইউ